কথা শিল্পীলৈ শ্রদ্ধাঞ্জলি, 23গৰাকী সাহিত্যিকক সন্মান প্রদান করা হব সাহিত্যিক পেঞ্চন। অসমৰ ভাষা সাহিত্য আৰু সমাজ জীৱনক উল্লেখনীয় কৰ্মৰাজিৰে সমৃদ্ধ কৰি যোৱা প্ৰতিষ্ঠিত সাহিত্যিক চিন্তাবিদ হোমেন বৰগোহাঁইদেৱৰ 92 সংখ্যক জন্মদিবসত ৰাজ্য চৰকাৰে 23গৰাকী বিশিষ্ট সাহিত্যিকক 2023 বৰ্ষৰ সাহিত্যিক পেঞ্চন প্ৰদানৰ ব্যৱস্থা কৰিছে। 7 ডিচেম্বৰ 2023 তাৰিখে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে সাহিত্যিকসকলক পেঞ্চন প্ৰদান কৰিব। কোন বিশিষ্ট সাহিত্যিক তালিকাভুক্ত হৈছে এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়ালো। বাক্সাৰ পৰা শ্ৰী সীতাৰাম বসুমতাৰী, কাছাৰৰ পৰা শ্ৰীযুতা জয়াদেৱ, কাছাৰৰ পৰা শ্ৰী চম্পালাল সিনহা, ধেমাজিৰ পৰা শ্ৰী বগেন গগৈ, ডিমাহাচৰ পৰা শ্ৰীযুতা অনুপমা নাইডিং, গোৱালপাৰাৰ পৰা ডক্টৰ পৰিতোষ চক্ৰৱৰ্তী, গোৱালপাৰাৰ পৰা ডক্টৰ মলিনা ৰাভা, গোলাঘাটৰ পৰা শ্ৰীযুত জোলা শৰ্মা, গোলাঘাটৰ পৰা শ্ৰী চেনীৰাম গগৈ, যোৰহাটৰ পৰা ডক্টৰ মালিনী, যোৰহাটৰ পৰা ডক্টৰ অংকন চন্দ্ৰ শইকীয়া, যোৰহাটৰ পৰা শ্ৰী বিনন্দ শৰ্মা পূজাৰী, কামৰূপ মহানগৰৰ পৰা শ্ৰীযুত ৰাজনক মিখাউন, কামৰূপ মহানগৰৰ পৰা শ্ৰী অনিল কুমাৰ বৰুৱা, কামৰূপ মহানগৰৰ পৰা ডক্টৰ নন্দিতা দেৱী, কামৰূপ মহানগৰৰ পৰা শ্ৰী জয়ন্ত মাধৱ বৰা, কামৰূপ মহানগৰৰ পৰা শ্ৰীযুত ৰেণুকা বিশ্বাস, কোকৰাঝাৰৰ পৰা শ্ৰীযুত প্ৰতিমা নন্দী নাৰ্জাৰী, শিৱসাগৰৰ পৰা শ্ৰী বিজয় ৰবি দাস, শোণিতপুৰ জিলাৰ পৰা শ্ৰী দিলীপ কুমাৰ বৰুৱা, শোণিতপুৰৰ পৰা শ্ৰী জ্ঞান বাহাদুৰ ছেত্ৰী, কামৰূপ মহানগৰৰ পৰা শ্ৰীযুতা সুমিত্ৰা গোস্বামী আৰু ডিব্ৰুগড় জিলাৰ পৰা শ্ৰী মোহন সোণোৱাল। হোমেন বৰগোহাঁইদেৱৰ 92 সংখ্যক জন্মদিৱসত ৰাজ্য চৰকাৰে এই 23গৰাকী বিশিষ্ট সাহিত্যিকক 2023 বৰ্ষৰ সাহিত্যিক পেঞ্চন প্ৰদানৰ ব্যৱস্থা কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।